আজি 2020 চনৰ 21 মে আজি দিনটোত ৰাষ্ট্ৰসংঘই বিশ্বৰ আন্তৰাষ্ট্ৰীয় চাহ দিৱস হিচাপে পালন কৰিছে 2019 চনৰ 21 ডিচেম্বৰ তাৰিখে ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদে এই সিদ্ধান্ত গ্ৰহণ কৰি প্ৰতি বছৰে 21 মে তাৰিখটো বিশ্বৰ আন্তৰাষ্ট্ৰীয় চাহ দিৱস হিচাপে পালন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে মই আজি এই পবিত্ৰখনত অসমৰ চাহ উদ্যোগৰ সৈতে জড়িত থকা চাহ শ্ৰমিক ৰাইজলৈ মোৰ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ এই 200 বছৰীয়া অসমৰ চাহ উদ্যোগটোৱে বিশ্বৰ 770 কোটি জনতাৰ মাজত অসমৰ জনসাধাৰণক মৰ্যাদা সহকাৰে প্ৰতিষ্ঠা কৰিছে অসমীয়া ৰাইজৰ স্বাভিমান জগাই তোলা এই উদ্যোগটোৱে বিশ্বৰ বজাৰ সুখ্যাতিৰে দখল কৰিবলৈ সক্ষম হৈছে আজি অসমৰ চাহ উদ্যোগৰ সৰ্বমুঠ ৰাষ্ট্ৰৰ 52% উৎপাদন শক্তি আজি সম্ভৱ কৰি তুলিছে গতিকে মই আশা ৰাখিছোঁ যে অসমৰ জনগণে আগন্তুক দিনত এই উদ্যোগটোক অধিক শক্তিশালী কৰি তোলাৰ ক্ষেত্ৰত আন্তৰিকতাৰে সহযোগিতা বঢ়াই যাব আৰু বিশেষকৈ চাহ শ্ৰমিক ৰাইজে যিখিনি মূৰৰ ঘাম মাটিত পেলাই কষ্ট স্বীকাৰ কৰিছে এই কথা সকলোৱে গভীৰভাৱে উপলব্ধি কৰি তেখেতসকলক অন্তৰৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰা উচিত আজি অসমৰ মানচিত্ৰৰ বিশ্বৰ মানচিত্ৰৰ মাজত যদি সুখ্যাতিৰে প্ৰতিষ্ঠা লাভ কৰিছে ইয়াৰ অন্তৰালত আছে অসমৰ উন্নত মানদণ্ডৰ চাহ আৰু এই উন্নত মানদণ্ডৰ চাহ উৎপাদনৰ ক্ষেত্ৰত অসমৰ চাহ শ্ৰমিক ৰাইজেই সকলো ধৰণৰ কষ্ট স্বীকাৰ কৰিছে আৰু এই উদ্যোগৰ সৈতে জড়িত থকা সকলো ব্যক্তিলৈ মই ধন্যবাদ জনাইছোঁ মই সকলোৰে উত্তৰোত্তৰ কামনা কৰিছোঁ আৰু আগন্তুক দিনত সকলোকে স্বাস্থ্যৱান কৰি ৰাখক নিৰোগী হৈ থাকক আৰু সকলোৱে সফলতাৰে জীৱনৰ বাটত আগুৱাই যাওক ধন্যবাদ।